লকডাউন আৰু কৰোণাৰ বাবে বহুলোকে চাকৰি হেৰুৱাইছে বহুতো হাই এডুকেটেড লোকেও চাকৰি হেৰুৱাব লগা হৈছে এই লকডাউনৰ সময়তে আৰু সেই সময়ত যদি এজন মেট্ৰিক ফেইল ছাত্ৰ ছাত্ৰীয়ে যিকোনো ধৰণৰ জব বিচাৰি যায় তেওঁলোকেতো জব নাপাবই তেওঁলোকে কেৱল হাজিৰা বা কাৰোবাৰ দোকানতহে থাকিব পাৰিব তো তাৰ বাহিৰে তেওঁলোকে জবৰ কথা আশাই কৰিব নালাগে কিন্তু সেই সময়তেই দেলহী চৰকাৰে আপোনালোকলৈ এটা সুন্দৰ পদক্ষেপ আগবঢ়াইছে যদিহে আপোনালোকে মেট্ৰিক ফেইলেই কৰক বা আপোনালোকে একেবাৰে হাই এডুকেটেড মানুহেই নহওক কিয় প্ৰত্যেকেই পা পাব এটা সুন্দৰ সুন্দৰ জব ত' তাৰ বাবে আপোনালোকে যদি কৰিব বিচাৰে এপ্লাই তো তাৰ বাবে আপোনালোকলৈ চৰকাৰে এটা এপ মুকলি এপ নহয় একচুৱেলি ৱেবছাইটো মুকলি কৰিছে যিটো ৱেবছাইটত গৈ নেকি আপোনালোকে এপ্লাই কৰিব পাৰে মেট্ৰিক ফেইলৰ পৰা ধৰি একেবাৰে হাই এডুকেটেড সকলোবোৰ কেণ্ডিডেটে সেই ৱেবছাইটটো হৈছে ডাব্লিউ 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 ডট জবছ ডট দেলহী ডট গভ ডট ইন এই ৱেবচাইটটোত গৈ সকলো লোকে চাকৰিৰ বাবে এপ্লাই কৰিব পাৰিব অকল সেইটোৱেই নহয় ধৰি লওক আপোনাৰ এটা সৰু কোম্পেনী আছে যিটো কোম্পেনীত নেকি আপোনালোক যুৱক যুৱতীৰ প্ৰয়োজন কিন্তু বৰ্তমান লকডাউনৰ বাবে আপুনি যুৱক যুৱতী বিচাৰি পোৱা নাই তো আপুনি তাত এপ্লাই কৰিব পাৰিব যে আপোনাক যুৱক যুৱতীৰ প্ৰয়োজন হৈছে মানে চৰকাৰে এনেধৰণৰ এটা ছিষ্টেম কৰিছে যে যিসকল লোকে নেকি জব বিচাৰি পৰিছে তেওঁলোকেও তাত এপ্লাই কৰিব পাৰিব আৰু যিসকলক নেকি জব কৰা মানুহক প্ৰয়োজন তেওঁলোকেও তাত এপ্লাই কৰিব পাৰিব মুঠতে তাত এটা সুন্দৰ প্লেটফৰ্ম তৈয়াৰ কৰি উলিয়াইছে দেলহী চৰকাৰে তো সেইবাবে আপোনালোকে এতিয়াই গৈ সেই ৱেবছাইটটোত লগ ইন হৈ আপোনাৰ যিবিলাক নেকি চাকৰি আছে সেই চাকৰিসমূহত এপ্লাই কৰক তো তাৰে ভিতৰত যিকোনো এটাত হয়তো আপোনাৰ যদি কপাল ভাল থাকে পাই যাব পাৰে আৰু লকডাউনৰ সময়ত এটা সুন্দৰ কাম পালেতো আপোনালোকৰ বাবেই ভাল তো বন্ধু বান্ধৱীসকল ইয়াৰ পাছতেই আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ যদিহে আপোনালোকে বেংকিং চেক্টৰত জব কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ আমাৰ ভাৰতৰ ষ্টেট বেংকত ওলাইছে চাকৰি প্ৰায় তিনি হাজাৰতকৈ অত্যাধিক পদত নিযুক্তি দিয়া হ'ব ষ্টেট বেংক অৱ ইণ্ডিয়াত ত' এই পদসমূহত আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে ত' তাৰ বাবে আপোনালোকে ডাব্লিউ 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 ডট এছ বি আই ডট ক' ডট ইনত গৈ এপ্লাই কৰিব পাৰিব ত' আপোনালোকৰ বাবে তিনি হাজাৰতকৈ অত্যাধিক পদ আছে যিবোৰ পদত নেকি আপোনালোকে এপ্লাই কৰিব পাৰিব এই লকডাউনৰ সময়তেই আৰু এই সময়তেই আপোনালোকক নিযুক্তি পত্ৰও দিয়া হ'ব ত' বন্ধু বান্ধৱীসকল বৰ্তমানৰ জনপ্ৰিয় খবৰ ইমানটোৱেই যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি থৈ যাব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটোৰ লগতে ছাবস্ক্ৰাইব কৰি থৈ যাব পুনৰ এখন এটা খবৰত লগ পোৱাৰ আশাৰে বৰ্তমানলৈ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম